हेलो गाइस आज मैंने ওলাইছো হেৰি বাগান ফালে যাবলৈ বহুত দিন যাও নাই ফালে বানপানী হৈ আছিল যেহেতু বাগান চাগানবোৰ পানী ডুব গৈ আছিল সেইবোৰ মানে এতিয়া কেনেকুৱা হৈ আছে তাকে চাওঁগে বুলি ওলাইছো বাৰু মই ভয় লাগিছে জেগাডখৰত মানে বাঘ ওলাই কেতিয়াবা সেইকাৰণে মানে বেছি গধূলি নহওঁতে আমি ওলাইছো আৰু ভিডিঅ'টো চাই থাকিব জেগা গোটেই একদম পানী আমাৰ এই জেওৰাও ইমান দখলৈকে উঠিছিলে গোটেই একদম বাঁহ চাহ চব ডুব গৈছিলে আৰু ওচৰতে নদী এখন আছে যে আমাৰ ধলি নৈখন সেইকাৰণে মানে তাৰ ওচৰত এইবোৰ গোটেইখন বানপানী হৈ একদম জেগাবোৰ কেনেকুৱা হৈছে দেখিছে গোটেই পানী হৈছিলে দেখিছে একদম বগা হৈ আছে গছবোৰ মৰি গৈছে আৰু বন চন চব মৰি গৈছে বাগানো আধা অংশ তিতি আছে পানী ভালকে শুকুৱাই নাই এইডাল হাকু কেনেকুৱা দেখিছে এজনী যেন তেনে গ'ল এটা মোৰ যাবলৈ চিন্তা হৈছে লাহেকে আহা मुझे बचा लो संभाल से मुझे कैसे जाऊंगा इधर लगन होइला ए पसा एक एक लागे माने जाओ इधर लागे মই যেন তেনে আহিছো দেখা না ইখন বেছি দৰ নহয় বাৰু নামি দিন হল থাকুন এই কিছ বচালো মা উৰু এয়া আমি পাইছোহি আমাৰ বাগানখন একদম যিখনহে বাগান একদম হেৰি একদম বানপানী ডুব খাই কেনেকুৱা অৱস্থা হৈ আছে আৰু গৰমত দেখিছে নহয় একদম মানে খাল ডুং পাৰ হৈ একদম কেনেকৈ আহিছোঁ বাগান চাবলৈ বুলি মানে এইবোৰ আমাৰ হেৰি যিসকলৰ বাগানৰ মানে পাত চাহ গছ মানে পানীত অলপ ডুব গৈছে সেইসকলৰ মানে টিউববোৰ্ডৰ তৰফৰ পৰা মানে কিবা দিব নেকি সেইকাৰণে মানে আমাক ফটো মাৰি থ'বলৈ বুলি কৈছে পিছত মানে প্ৰমাণস্বৰূপে দেখাবলৈ বুলি সেইকাৰণে আমিও মানে তাকে মাৰি থৈছোঁ আৰু তাকে চাবলৈ বুলি আহিছোঁ বাগান গোটেই একদম পানীৰ তলত ডুব গ'ল এয়াই আছিল আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব পুনৰ এটি নতুন ভিডিঅ'তে লগ পাম আজিলৈ বাই